অসম জাতীয় পৰিষদৰ কামৰূপ মহানগৰ জিলা আহ্বায়ক সমিতি গঠন। অসম প্ৰথম সদায় আৰু চিৰদিন এই মূল মন্ত্ৰৰে আত্মপ্ৰকাশ কৰা অসম জাতীয় পৰিষদৰ আজি কামৰূপ মহানগৰ জিলা আহ্বায়ক সমিতি গঠন কৰা হয়। গুৱাহাটীৰ উজান বজাৰস্থিত কুমাৰ ভাস্কৰ নাট্য মন্দিৰত অসম জাতীয় পৰিষদৰ মুখ্য আহ্বায়ক কৃষ্ণগোপাল ভট্টাচাৰ্য, মুখ্য ৰাজ্যিক সমন্বয়ক জগদীশ ভূঞা, অদীপ কুমাৰ ফুকন আৰু ৰাজ্যিক আহ্বায়কসকলৰ উপস্থিতিত কামৰূপ মহানগৰ জিলা সমিতিৰ নজনীয়া মুখ্য আহ্বায়ক সমিতিৰ লগতে সৰ্বমুঠ 79 জনীয়া আহ্বায়ক সমিতি গঠন কৰা হয়। লগতে 1500 গৰাকী বিশিষ্ট ব্যক্তিয়ে এই সভাতে যোগদান কৰে অসম জাতীয় পৰিষদত। নিউজ ডেস্ক ৰিপৰ্ট হৰাইজন্ট।